নমস্কাৰ প্ৰিয় দৰ্শক, ফেশ্বনত ৰাতিপুৱাৰ লাইভলৈ মই মিনাকী বৰা পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। যিসকল আছে চাউণ্ড পোহৰ সকলো ঠিকে আছেনে নাই জনাব, ভালকৈ মোক দেখি আছেনে আৰু মই কৈ থকা কথাবোৰ আপোনালোকে শুনি আছেনে নাই জনাব। মোক নহয় অৱশ্যে প্ৰথমতে মই দেখুৱাইছোঁ পদ্মিনী মিচিং বুটৰ এটা খুব সুন্দৰ যোৰা, হোৱাইট কালাৰত এইটো যোৰা থাকিব। আচলৰ ডিজাইনটো দেখা পাইছে, এনেকৈ পাহাৰ ডিজাইনত থাকিব। এইখন থাকিব আপোনাৰ চাদৰখন, তাৰপিছতে ইয়াৰ মেখেলাখন দেখুৱাই দিছোঁ, এইখন থাকিব মেখেলা। চাওক ঠিক কৰি দে, আইমানু বুটু আলি গুড মৰ্ণিং। দাদা আপোনাক এড্ৰেছটো দিয়া আছিলে, যদি সময় পায় আপুনি পাৰ্চেলটো পঠাই দিবচোন, মানে তাত এটা এড্ৰেছটো দিছিলা নেকি বুটুৱালি দাদা? ৰিংকু কলিতা লিখিছে, বহুত দিনৰ মূৰত আকৌ চাইছোঁ ভিডিঅ', ধন্যবাদ ৰিংকু কলিতা। চাওক ছটা থাকিব কাপোৰ সাজৰ চাইড পাৰি, লগত পাব ব্লাউজৰ পিচ, পদ্মিনী মিচিং যোৰা, আৰু এই যোৰাটো আপুনি আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 2000ত, মাত্ৰ 2000 টকা ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, হোৱাটছআপ কৰিব, মাত্ৰ 2000 টকা। তাৰপিছৰটো দেখুৱাইছোঁ ব্লু কালাৰত থাকিব এইটো যোৰা, মাত্ৰ 2000 টকা ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ৰাখক, হোৱাটছআপ কৰিব পৰাৰ কাৰণে। আৰু 26ত দাদা যাব নোৱাৰিম, ধূপৰ পৰীক্ষা, যাম বুলিতো বহুত আশা কৰিছিলোঁ কিন্তু যাব নোৱাৰিম। চাওক এইখন থাকিব আপোনাৰ মেখেলাখন, লগত থাকিব এইটো ব্লাউজৰ পিচটো। তৰালিয়ে লিখিছে, আজি ফাৰ্ষ্ট টাইম চাইছোঁ, ভাল লাগিছে, আগলৈও আমাৰ লাইভ ভিডিঅ' চাব বুলি আশা কৰিছোঁ। লাইভ চাবলৈ হ'লে আমাৰ পেজখন আপুনি ফ'ল' কৰি ল'ব। চব ভাল লাগিলে এইটো যোৰা স্ক্ৰীনশ্বট এটা লৈ ৰাখক, হোৱাটছআপ কৰিবৰ কাৰণে, মাত্ৰ 2000ত ল'ব পাৰিব। এইটো এটা আছে মেহেন্দি গ্ৰীণ কালাৰত, চাওক মেহেন্দি গ্ৰীণ কালাৰত মাত্ৰ 2000, হাতে বোৱা পদ্মিনী সূতাৰ মিচিং বুটাৰ যোৰা। এইখন থাকিব কাপোৰ সাজৰ মেখেলাখন, লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো, মেখেলাৰ লগতে আছে ব্লাউজৰ পিচটো, ছটা চাইড পাৰি আৰু ব্লাউজৰ পিচটো। দেখুৱাই থাকোঁতে আপুনি স্ক্ৰীনশ্বট ল'ব, হোৱাটছআপ কৰিবৰ কাৰণে। এই শ্যাম যোৰাখিনি কাটা আছে নেকি? সেই সেইকেইটা কালাৰ, সেইকেইটা কি হেভি নেকি নে এনেকুৱা? ঠিক আছে, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, হোৱাটছআপ কৰিবৰ কাৰণে। অৰুণজনে লিখিছে, মোবাইলটো লৈ আপোনাৰ লাইভ ভাল লাগি গ'ল মনটো, ধন্যবাদ, বহুত বহুত ধন্যবাদ ভাল লাগি গ'ল বুলি কোৱাৰ কাৰণে। সেইটো হেৰি হয় হেভি। কাটাই নাই, 3000ত দেখুৱাইছোঁ এটা হেভি মিচিং যোৰা, চাওক 3000ত থাকিব হেভি মিচিং যোৰা, এইখিনি কাটাই নাই। এইখন থাকিব আপোনাৰ চাদৰখন, ইয়াৰ লগতে মেখেলা আচলতে অলপ দেখাই দিয়ে তেতিয়া গম পাব। একদম হেভি হয় এসাজ কাপোৰ, 3000ত ল'ব পাৰিব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, হোৱাটছআপ কৰিবৰ কাৰণে। এইখন থাকিব আপোনাৰ মেখেলা, চাদৰ ব্লাউজৰ পিচ চাইড পাৰি সকলো থাকিব, এইখন মেখেলা থাকিব, একেলগতে আছে। চাওক স্ক্ৰীনশ্বট লৈ আহিব হোৱাটছআপ কৰিবৰ কাৰণে, ছটা চাইড পাৰি লগত পাব ব্লাউজৰ পিচটো। তাৰপিছৰটো কালাৰ দেখুৱাই দিছোঁ, পাৰ্পল কালাৰত থাকিব এইটো, 3000ত ল'ব পাৰিব, 3000ত ল'ব পাৰিব। দামটো মনত ৰাখিব, মেটেৰিয়েলটো মনত ৰাখি ল'ব, 3000ত ল'ব পাৰিব, দাম আহিব 3000। চাদৰখন তাৰপিছতে দেখুৱাই দিছোঁ, ইয়াৰে মেখেলাখন আৰু লগত থাকিব ব্লাউজৰ পিচটো। হ'ব দিয়ক, নালাগে হাতটো জেমেলা হয়, নাকাটিলে দেখুৱাবলৈ বহুত জেমেলা। তাৰপিছত দেখুৱাইছোঁ 500ৰ শ্লেপ কটনৰ যোৰা, 500ৰ শ্লেপ কটনৰ যোৰা, বহুত বেছি আপোনালোকৰ ৰিকুৱেষ্ট আছিলে, যিদিনাই দেখুৱাওঁ আটাইকেইদিনাই চল্ড আউট হৈ যায়। আজি দেখুৱাইছোঁ এইটো প্ৰথমতে হোৱাইট কালাৰত আছে, চাওক ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, হোৱাটছআপ কৰিবৰ কাৰণে। আৰু যিটো বুকিং কৰে আপোনালোকে সেইটো যোৰাই ল'ব লাগিব, আগৰ বুকিং কেঞ্চেল কৰি এইটো ল'ম বুলি ক'লে অকণমান অসুবিধা হয়, কাৰণ যিটো যোৰা বুক কৰে সেইটো আপোনাৰ দামতে ৰাখি দিয়া হয়। যদি বোলে আগৰটো নলওঁ এইটোহে লওঁ, তেনেকৈ কৰিলে আমি অকণমান অসুবিধাত পৰোঁ। এইটো আছে হোৱাইট কালাৰত, ব্লাউজৰ পিচ থাকিব এইটো, ভাল লাগিলে এইটো যোৰা আপুনি স্ক্ৰীনশ্বট এটা লৈ ৰাখিব, হোৱাটছআপ কৰিবৰ কাৰণে। নাই দেখোন বিহুছ আজি কিবা এটা কেজেং লাগিলে চাগে আকৌ।
এটো দেখাইছো পার্পল কালারত পার্পল কালারত দেখাইছো এটো সরি ল্যাভেন্ডার কালারত ভাল লাগিলে এটো জোড়া আপনি স্ক্রিনশট লব WhatsApp কইব কারণে মাত্র 17 গরাকি ভিউজ হইছে কিয় বা সব এখন থাকিবা মেখেলাখন মাত্র 500 লব পৰিব মাত্র 500 নিহারিকা পিঙ্ক কুঞ্জুর জিকেটা সিম্পল আসলে সেকেটা আপনাদের পাব 2000 আর জিকেটা হেভি সেকেটা পাব আপনাদের 3000 আর স্ল্যাব কটন 500 এটা পাব আপনাদের 500 নেভি ব্লু কালার 500 এর পাব ভাল লাগিলে স্ক্রিনশট এটা লব WhatsApp করব কারণে নেভি ব্লু কালার মেখেলা সাদর ব্লাউজ পিস সকলব পাব তিনটা লিখ হলো স্ল্যাব কটন হেক নেকি এতিয়া দেখুৱাই দিছো টিচু কটন পিয়র টিচু কটনের জোড়া এখানে আপনাদের পাব 800 কে পিয়র টিচু কটনের জোড়া 800 কে লব পাৰিব ইয়ারে ছটা থাকিব সাইড পাৰি সব এ ছটা থাকিব সাইড পাৰি মেখেলাখন দেখুৱাই দিছো এখন থাকিব আপনার মেখেলা লগত থাকিব ব্লাউজৰ পিসটো মাত্র 800 ৰ লব পাৰিব ভাল লাগিলে স্ক্রিনশট এটা লব WhatsApp কৰিব কেনে মাত্র 800 হোয়াইট কালার দেখাইছো এটো মাত্র 800 ৰ লব পাৰিব আজি কিয় জানো কিবা এটা হৈ আছে প্ৰবলেম কমেন্ট কৰিব আপোনালকে ভালকে দেখি আছেনে শুনি আছেনে নাই এটো পাব টিচু কটনৰ জোড়া 800 ৰ দামটো মনত ৰাখি লব মেটেৰিয়েলটো মনত ৰাখি লব মাত্র 800 এটো এটা এস কালার দেখাইছো ব্ল্যাক বুটা থকা এটো লব পাৰিব 800 ৰ মেখেলা চাদৰ ব্লাউজ পিস সকলোবোৰ আপোনালোকে পাব ভিউজ নাথাকিলে একদম লাইভ কৰি ভাল নালাগে কিবা এটা কেজেং লাগিলে আকৌ এইটো এটা আছে এইটো বহুত ধুনীয়া ব্লু কালার বুটা দিয়া এইটো 800 লব পাৰিব মাত্র 800 টকা পিয়র টিচু কটনের জোড়া এখন থাকিব আপনার মেখেলাখন আর টিচু কটন যেখানে মেটেরিয়াল দেখাই আছো এটা আটাইখানি কিন্তু পাওয়ার লুমত বোয়া এটো থাকিব আপনার ব্লাউজর পিসটো যেহেতু ভিউজ নাই কিন্তু আপনাদের রেকর্ড এইটা চাব পাৰিব পিছত রেকর্ড হয়ে যেহেতু পেজত থাকিয়ে যাব গতিকে আপনাদের পিছতো চাব পাৰিব রীতা রাজবংশী গুড মর্নিং চাওক এখন থাকিব আপনার মেখেলাখন লগত পাব আপনি ব্লাউজর পিসটো যদি পছন্দর ভিতর পড়িছে তেতিয়া স্ক্রিনশট লব WhatsApp করব তা পিছতো দেখাই দিছো এটো বহুত ধুনিয়া হয় কালার ডিজাইন ছটা থাকিব এজোড়া সাইড পাৰি এখন থাকিব আপোনাৰ মেখেলা লগত পাব আপুনি ব্লাউজৰ পিসটো লব পাৰিব মাত্ৰ 800 800 টকা মাত্ৰ তা পিছৰ কালাৰটো দেখুৱাই দিছোঁ এটোত আহিব মেৰুন কালাৰত চাওক ইয়াতে গোটেই ব্লেকত এনেকৈ বুটা থাকিব তাৰপিছতে মেখেলাখন দেখুৱাই দিছোঁ এখন থাকিব মেখেলা লগত পাব আপুনি ব্লাউজৰ পিসটো 800 লব পাৰিব হোয়াইট অন মেরুন বুটা সব হোয়াইট অন মেরুন বুটা ছটা থাকিব সাইড পাৰি 800 লব পাৰিব ভাল লাগিলে স্ক্রিনশট লব WhatsApp করব কারণ এখন থাকিব আপনার মেখেলা লগত পাব ব্লাউজৰ পিসটো 800 টাকা লব পাৰিব মাত্র তা পিছৰটো দেখুৱাইছোঁ হোৱাইট কালাৰ টিচু কটনৰ জোৰা পিংক কালাৰত বুটা থকা ইমান বেছি ধুনীয়া হয় এইটো এইটো আপোনালোকৰ পচন্দৰ ভিতৰত পৰিলে স্ক্রিনশট লৈ ৰাখক WhatsApp কৰিব কাৰণে এখন থাকিব আপোনাৰ মেখেলা এইটো থাকিব আপোনাৰ ব্লাউজৰ পিচটো মাত্ৰ 800 এইটো চি গ্ৰীণত বুটা দিয়া এইটো 800 লব পাৰিব
টিসু কটনৰ জোৰা মেটেৰিয়েল বহুত বেছি ধুনীয়া পিন্ধিও আপোনালোকে আৰাম পাব এনেকুৱা জোৰাবোৰ যিসকলে লৈছে তেওঁলোকে ফিডবেক বহুত বেছি ধুনীয়া দিছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ৰাখক হোৱাটছআপ কৰিবৰ কাৰণে এখন থাকিব আপোনাৰ মেখেলাখন লগত থাকিব ব্লাউজৰ পিচটো তাৰপিছত দেখুৱাইছোঁ মেহেন্দি কালাৰত বুটা থকা এইটো চাওক বগা ৰঙত বহুতে বিচাৰে এনেকুৱা জোৰাবোৰ এইটো জোৰা আপোনাৰ ভাল লাগিলে ল'ব পাৰে এইটো জোৰা ল'ব পাৰিব আপোনালোকে মাত্র 800 লগত পাব ব্লাউজর পিসটো মাত্র 800 লব পাৰিব বা মই নীলবাগানত থাকো আপোনাৰ দোকানলৈ আহিম নিশ্চয়কে আহিব মনোরামা ইংটি ৰাভা নিশ্চয়কে আহিব হিমাশ্রী ৰাজমুখী গুড মৰ্নিং শেয়ার কৰি দিলোঁ ধন্যবাদ শেয়ার কৰি দিয়াৰ বাবে আজি কি কাৰণে নাজানো কিবা প্ৰবলেম হৈছে বুধ হয় ভিউজ আহা নাই এইটো বহুত ধুনীয়া হয় গোটেই গাতে এনেকৈ বুটা পাব ছটা পাব কাপোৰ সাজৰ চাইড পাৰি তাৰপিছতে হাতে বোৱা মিক্স পাটৰ যোৰা আৰু এইবোৰ আজি আপোনালোকে মাত্ৰ 2100 টকাকৈ ল'ব পাৰিব হাতে বোৱা মিক্স পাটৰ যোৰা মাত্ৰ 2100 টকা ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব হোৱাটছআপ কৰিবৰ কাৰণে মাত্ৰ 2100 টকা মাত্ৰ 2100 টকা ল'ব পাৰিব ইয়াৰ আৰু কালাৰ মই দেখুৱাই দিছোঁ এইটো আছে লেভেণ্ডাৰ কালাৰ চাওক মাত্ৰ 2100 টকা হাতে বোৱা মিক্স পাটৰ যোৰা গোটেই গাতে এনেকৈ কপাৰ গুণাৰ বুটা আছে যিবোৰ যোৰা আপোনালোকে 2500 পাইছিলে সেইকেইটা আপোনালোকে এতিয়া 2100 টকাত পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব হোৱাটছআপ কৰিবৰ কাৰণে এইখন থাকিব কাপোৰ সাজৰ মেখেলাখন কোৱালিটি প্ৰিমিয়াম হয় আপোনালোকে পিন্ধি ভাল পাব দেখাটো ধুনীয়া মাত্ৰ 2100 টকা এইটো পাব আপুনি ব্লাউজৰ পিচটো হাতে বোৱা মিক্স পাটৰ যোৰা মাত্ৰ 2100 তাৰপিছত এটা কালাৰ দেখুৱাইছোঁ এইটো ধুনীয়া হয় মাত্ৰ 2100 টকা ল'ব পাৰিব এইটো থাকিব ছটা চাইড পাৰি এইখন থাকিব চাদৰখন লগত পাব এইখন মেখেলা আৰু পাব ব্লাউজৰ পিচটো এইটো পাব ব্লাউজৰ পিচটো ভাল লাগিলে স্ক্ৰীনশ্বট এটা ল'ব হোৱাটছআপ কৰিবৰ কাৰণে তাৰপিছৰ কালাৰটো দেখুৱাই দিছোঁ এইটো বহুত ধুনীয়া হয় মাত্ৰ 2100 টকা ল'ব পাৰিব দেখুৱাই থাকোঁতে আপোনাৰ পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক এইখন থাকিব আপোনাৰ মেখেলাখন লগত পাব এইটো ব্লাউজৰ পিচটো সেইকেইটা দেখালে অঁ সিফালৰকেইটা ঠিক আছে তাৰপিছৰটো দেখুৱাই দিছোঁ ৰাণী পিংক কালাৰত আছে এইটো ৰাণী পিংক কালাৰ মেটেলিক গুণাৰ কাম কৰা এইটো আপোনালোকে 2100 ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব হোৱাটছআপ কৰিবৰ কাৰণে আৰু এইখিনি যেতিয়া আপোনালোকে চিলাই মেলি পিন্ধিব একদম পাটৰ কাপোৰৰ নিচিনা কোৱালিটিও একেই হয় ডিজাইনো একেই হয় প্ৰায় গতিকে আপোনালোকে পাটৰ কাপোৰৰ বিকল্প হিচাপে এইযোৰ পিন্ধিব পাৰিব চাওক এইটো হ'ব কাপোৰ সাজৰ ব্লাউজৰ পিচটো তাৰপিছৰটো দেখুৱাইছোঁ বেবী পিংক কালাৰত আছে চব বেবী পিংক কালাৰত এইটো ইমান ধুনীয়া একদম পাটৰ কাপোৰৰ লেখীয়া পূৰা পাটৰ কাপোৰৰ লেখীয়া 2100 ল'ব পাৰিব এখন থাকিব চাদৰখন এইখন পাব আপুনি মেখেলা লগত পাব এইটো ব্লাউজৰ পিচটো মাত্ৰ 2100 টকা ছটা চাইড পাৰি মাত্ৰ 2100 টকা ক্লিয়াৰকৈ দেখিছেনে নাই বাৰু এইটো আছে মেৰুণ কালাৰত গোটেই গাতে এনেকৈ ঘনকৈ বুটা দিয়া 2500 এইটো যোৰা ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব হোৱাটছআপ কৰিবৰ কাৰণে হাতে বোৱা মিক্স পাটৰ যোৰা 2500 এইখন থাকিব আপোনাৰ মেখেলাখন এইটো থাকিব ব্লাউজৰ পিচটো তাৰপিছৰটো দেখুৱাই দিছোঁ এইটো বহুত ধুনীয়া হয় এইটো যোৰা আপোনালোকে 2500 ল'ব পাৰিব গোটেই গাতে এনেকৈ বুটা দিয়া এইখন থাকিব আপোনাৰ মেখেলাখন মাত্ৰ 2500 এইখন থাকিব মেখেলা লগত পাব ব্লাউজৰ পিচটো এইটো পাব ব্লাউজৰ পিচটো 2500 এতিয়া দেখুৱাই দিছোঁ পাৱাৰ লুমত বোৱা কেইটামান যোৰা হেভি হয় যিকেইটা আপোনালোকে ব্ৰাইডেল ছেট বিচাৰি থাকে এতিয়া যিহেতু বিয়াৰ বতৰ তেনেকুৱা এটা যোৰা আপোনালোকে ল'ব পাৰে ছেকেণ্ড ছেটৰ নিচিনা হয় ডিজাইন যিখিনি যোৰা আপোনালোকে আন ক'ৰবাত পাই আছে 2000 সেইখিনি আমাৰ ওচৰত পাই আছে মাত্ৰ 1600 কোৱালিটি একে ডিজাইন একে চব মাত্ৰ দামৰ ডিফাৰেঞ্চ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব হোৱাটছআপ কৰিবৰ কাৰণে এইখন থাকিব আপোনাৰ মেখেলা লগত পাব এইটো ব্লাউজৰ পিচটো মাত্ৰ 1600 এইটো পাব ব্লাউজৰ পিচটো
মাত্ৰ 1600 পাই আছে তা পিছৰটো পাব এটো এটো পাব আপুনি 1600 ধুনীয়াকে স্ক্ৰিনশ্বট এটা লব WhatsApp কৰিব কাৰণে মাত্ৰ 1600 এখন পাব মেখেলা এবৰ ভিডিও ফটো নিবিচাৰিব যেতিয়া ফটো ভিডিও নাই এনেকে লাইভত চাই পেলাই আপোনালোকে লব পাৰিব এটো আছে গ্রিন কালৰছ এটো আছে গ্রিন কালৰ দাম আহিব মাত্ৰ 1600 মাত্ৰ 1600 এখন চাদৰখন এখন পাব আপুনি মেখেলা লগত পাব এটো ব্লাউজৰ পিছটো মাত্ৰ 1600 লব পাৰিব পছন্দ হলে স্ক্রিনশট এটা লৈ ৰাখক WhatsApp কৰিব কাৰণে তা পিছৰটো দেখুৱাইছো কালৰটো দেখা পাইছে এটো যে একদম মানে মৰম লগা এটা কালৰ ডিজাইনটো আপোনালোকে দেখা পাইছে বহুত ধুনিয়া ছটা পাব সাইড পাৰি এখন পাব আপুনি মেখেলা লগত পাব ব্লাউজৰ পিছটো এটো পাব ব্লাউজৰ পিছটো 1600 এতিয়া দেখুৱাইছো সিম্পল কিন্তু বহুত বেছি গৰ্জিয়াস এটা জোৰা চাওক সিম্পল কিন্তু বহুত বেছি গৰ্জিয়াস কালৰ চাওক ডিজাইন চাওক মাত্ৰ 1600 প্ৰিমিয়াম কোৱালিটি মিক্স পাটৰ জোৰা ছটা থাকিব সাইড পাৰি 1600তে পাই আছে পছন্দ হলে স্ক্ৰিনশ্বট লওক WhatsApp কৰিব কাৰণে মাত্ৰ 1600 এখন থাকিব আপোনাৰ মেখেলাখন মাত্ৰ 1600 সেম ডিজাইনত আৰু এটা কালাৰ দেখুৱাই দিছোঁ ইয়াতকৈ অলপ ডিপ হ'ব কালাৰটো চাওক মাত্ৰ 1600 কোৱালিটি একদম প্ৰিমিয়াম হয় ভাল লাগিলে আপোনালোকে ধুনীয়াকৈ ফটোখন লৈ ৰাখক WhatsApp কৰি দিব কাৰণে এখন থাকিব মেখেলা লগত থাকিব ব্লাউজৰ পিছটো মাত্ৰ 1600 এতিয়া মই দেখুৱাই দিছোঁ ছুপাৰ মাষ্টাৰাইজ পাট কটনৰ ৰেডি টু ৱেৰ কেইটামান যোৰা যিকেইটা যোৰা আপোনালোকে একেবাৰে কমটি দামতে আজি আমাৰ পৰা ল'ব পাৰিব ৰেডি টু ৱেৰ হৈ আছে 2500 দাম আছিলে আপোনালোকে আজি আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 2200 টকা চিলাই মেলি থোৱা আছে মাত্ৰ 2200 টকা ল'ব পাৰিব ছুপাৰ মাষ্টাৰাইজ পাট কটনৰ যোৰা পিন্ধি বহুত আৰাম ষ্টেণ্ডাৰ্ড হয় বহুত ধুনীয়াকৈ স্ক্ৰিনশ্বট ল'ব WhatsApp কৰিব এইটো থাকিব ব্লাউজৰ পিছটো 2200 এইটো এটা কালাৰ আছে চাওক 2200 ৰেডি টু ৱেৰ হৈ আছে মাত্ৰ আপোনালোকে ব্লাউজ চিলাই পিন্ধিব পাৰিব ছুপাৰ মাষ্টাৰাইজ পাট কটনৰ যোৰা 2200 এখন থাকিব আপোনাৰ মেখেলাখন তাৰপিছতে ব্লাউজৰ পিছটো দেখাই দিম এইটো থাকিব ব্লাউজৰ পিছটো 2200 তাৰপিছৰটো পিংক কালাৰ দেখুৱাইছোঁ এইটো ল'ব পাৰিব 2200 মেটেৰিয়েলটো বহুত বেছি ধুনীয়া যিহেতু ছুপাৰ মাষ্টাৰাইজ পাট কটন আৰু এইখন হৈছে মেখেলাখন আৰু ইয়াৰ লগত আছে ব্লাউজৰ পিছটো 2200 ৰেডি টু ৱেৰ হৈ আছে এইটো এটা আছে 2200 বাইদেউ 800 টকাৰ কাপোৰ দেখুৱালোঁ আগতে 500 টকা আৰু 800 টকাৰ দেখুৱালোঁ ভুৱনলতা মেধি দাস আপুনি এবাৰ পিছত ৰেকৰ্ডটো চাব এইটো আছে অৰেঞ্জ কালাৰত 2200 পিন্ধি বহুত বেছি আৰাম পাব এইটো যোৰা এইটো পাব আপুনি ব্লাউজৰ পিছটো আৰু এটা কালাৰ দেখুৱাই দিছোঁ এইটো চাওক এইটো ল'ব পাৰিব আপুনি 2200 এখন পাব আপুনি মেখেলাখন এইটো পাব ব্লাউজৰ পিছটো 2200 মেটেৰিয়েলটো হৈছে ছুপাৰ মাষ্টাৰাইজ পাট কটন চাওক এইটো এটা কালাৰ আছে এইটো ডিজাইনো ধুনীয়া এইটো আপোনালোকে ল'ব পাৰে যিহেতু এইবোৰ বজাৰ যদি আপুনি কিনিবলৈ যায় 3500 মান আহিব দাম সেইখিনি আপোনালোকে আমাৰ তাতে 2500 পাই আছে আজি তাতকৈ আপোনালোকে ৰেহাই মূল্যত পাই আছে মাত্ৰ 2200 টকাত ছুপাৰ মাষ্টাৰাইজ পাট কটনৰ শেষৰটো যোৰা মই দেখুৱাই দিছোঁ এইটো হৈছে ছুপাৰ মাষ্টাৰাইজ পাট কটনৰ মেৰুণ কালাৰত আছে আচলৰ ডিজাইনটো আছে এনেকৈ বহুত বেছি ধুনীয়া হয় ষ্টেণ্ডাৰ্ড হয় মেটেৰিয়েলটো কিন্তু কি হ'ব ইমান কষ্টকৈ দেখুৱাই আছোঁ আজি ভিউজেই নাই চাওক এইখন হৈছে মেখেলাখন লগত থাকিব এইটো ব্লাউজৰ পিছটো যদি আপোনাৰ ভাল লগা বা পচন্দৰ ভিতৰত পৰিছে স্ক্ৰিনশ্বট লওক WhatsApp কৰিব পাৰে তলত এটা দেখাই লওক এতিয়া দেখুৱাইছোঁ মটকা কটনৰ যোৰা দেখুৱাইছোঁ চাওক
ready to wear হৈ আছে 2000 দাম আছিল সিলাই মেলি yellow color তে জুড়াটো আপোনালকে 1800 লব পাৰিব আৰু মিক্স পাটো ওকাসেট আছে সক এখন থাকিব আপোনাৰ মেখেলা লগত থাকিব এটো ব্লাউজৰ পিছটো তা পিছটো দেখুৱাই দিছো পিংক কালৰ আছে সক এটো ইমান মৰম লগা মটকা কটনৰ জুড়া 1800 ৰয়েল ব্লু আছে নেকি মেহজেবিন ৰয়েল ব্লু Royal Blue nine no? তাৰপিছত দেখুৱাইছো স্টেপল কটনৰ এটা হাতে বোৱা জোৰা মুগা কালৰত আছে ৰেডি টু ৱেৰ কৰি আপোনালকে পাই আছে 1600 এখন মেখেলা এটো থাকিব ব্লাউজৰ পিছটো হেখৰটো জোৰা দেখুৱাই দিছো এটো আহিব ননি কটনৰ জোৰা ৰেডি টু ৱেৰ হৈ আছে এটো আপোনালকে ৰেডি টু ৱেৰ কৰি পাই আছে 2000 সিলাই মেলি আপোনালকে পাই আছে 2000 টকা ভাল লাগিলে স্ক্রিনশট লব WhatsApp কৰিব কাৰণে হৰু ভিডিওটো হেক কৰিছো কাৰণ ভিউজ না থাকিলে মোৰ একেবাৰে কাপোৰ দেখুৱাই ভাল না লাগে কিবাটা প্ৰবলেম হৈছে সগে আকো হে কাৰণে ভিডিওটো কোনো পোৱা নাই গৰে জি সকলে ইউটিউবত চাই তেওঁলোকে স্ক্রিনশট লাহলাই দি থাকিলে হ'ব অহা কাইলে পুনৰবাৰ সকলোকে লগ পোৱা আখৰে আজি লৈ আহো নমস্কাৰ শুভ দুপৰীয়া জয়া